বেংকৰ কৰ্মচাৰী নহয় যেন ডকাইত বেংকৰ মহিলা কৰ্মচাৰীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ মহিলা কৰ্মচাৰীৰ হৈতে সমস্ত বেংক কৰ্তৃপক্ষ জড়িত থকাৰ সন্দেহ 100 টকাৰ পৰা 20,000 টকা চকুৰ আগতে চুৰি কৰিব পাৰে মহিলা কৰ্মচাৰী গৰাকীয়ে বজালিৰ ভৱানীপুৰৰ কুৰুবাহা নামৰ গাঁওখনত কেইবছৰমান পূৰ্বে স্থাপন কৰা হৈছিল ইউনিয়ন বেংকৰ এটা শাখা তাত দীৰ্ঘদিন ধৰি গাণনিক হিচাপে আছে উৰ্মিলা কলিতা নামৰ এই মহিলা গৰাকী যেতিয়াই কোনো গ্ৰাহকে বেংকত ধন জমা থব যায় তেতিয়াই ৰিসিপ্ট লিখা থকাতকৈ কম ধন জমা কৰি থয় আত্মসহায়ক গোট এটাই 19,000 টকা জমা থব দিয়াত জমা থৈছে 14,000 টকা আৰু চুৰি কৰিছে 5,000 টকা মে মাহৰ 19 তাৰিখত 19,000 টকা জমা কৰিছিলোঁ তাৰপিছত যেতিয়া কেইদিনমান পিছত মই বহীখন আপডেট কৰিলোঁ মোৰ বহীত এইটো ডেটতে 14,000 টকা জমা হৈছে বাকী 5,000 টকা মোৰ জমা হোৱা নাই চিচিটিভিও লুণ্ঠনৰ সুবিধা কৰি স্থাপন কৰাৰ অভিযোগ লগে লগে কৰি নিদিয়ে পাছবুক আপডেট অজুহাত মেচিন বেয়া হৈ আছে তেনেদৰে দীৰ্ঘদিন হিচাপ লুকুৱাই ৰাখে বেংক কৰ্তৃপক্ষই আনহাতে মোটা অংকৰ জমা ধন থবলৈ গ'লে বান্দিল কমকৈ দিয়া বুলি থিতাতে কৈ হৰলুকি কৰে বৃহৎ ধন বেংকৰ চিচি কেমেৰা আছে আছে গাণনিকৰ সমুখৰ পৰিৱৰ্তে পিছফালেহে তেনেদৰে এজন লোকৰ পৰা থিতাতে লুণ্ঠন কৰিছে 20,000 টকা 28 তাৰিখে মই পইচা ডিপজিট মই ঘৰতে কাউণ্ট কৰিছোঁ কাউণ্ট কৰি মই ঘৰতে হিচাপ কাগজত লিখি লৈ আহিছিলোঁ 2,80,400 টকা কোনটো কিমান নোট মই সেই আকাৰে লৈ আহিছিলোঁ মোৰ মনত আছে সেইটো মানে 500 টকা নোট মই 422 200 টকা নোট মই আনিছোঁ এই 224 100 টকীয়া নোট আনিছিলোঁ মই 196 50 টকীয়া নোট আছিলোঁ 100 মই আনি মই এই পলিথিনত ভৰেককৈ মই 2 মিনিট নালাগে তেনেকৈ আহিব মই আনিকে মই কেছত দিছোঁ কেছিয়াৰে তলত লৈ গ'লোঁ লৈ যোৱাৰ পিছতেই মোক কৈছে যে 2,200 টকাৰ বান্দোল এটা নাই মানে 20,000 টকা মোৰ 28 তাৰিখে তাৰমানে 20,000 টকা মোক এতিয়া নাই বুলি ক'লে আৰু আগতে মোক আৰু এদিন কৰিছিল প্ৰায় 1-2 বছৰমান আগত মানে 50,000 টকা থব আহিছিলোঁ 500 টকা এটা কম বুলি কৈছিল মই এগৰাকী মহিলাৰ একাউণ্টৰ পৰা উলিয়াই নিলে 6,000 টকা বহুদিন পিছত এই কথা পোহৰলৈ অহাত সেই টকা পুনৰ বেংকৰ একাউণ্টত জমা দিছিল আনকি বেংক কৰ্তৃপক্ষই এই কথা কাকো নকবলৈকো কেইবাবাৰো অনুৰোধ কৰিছিল বাইদেউৰ 11/10/2023ত টু চেল্ফ বুলি আছে 6,000 মোৰ বাইদেউ চেক পাৰ্ট নাই ATM নাই কোনো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ নাই আৰু তাই পইচা ওলাব অহা নাই তাই বৰ্তমান ইয়াত নাই গুৱাহাটীত আছে নেক্সট যেতিয়া মই মানে মোৰ মাই আপ টু ডেট কৰিব আহিল তিনিদিন চাৰিদিন মেচিন বেয়া বেয়া বুলি কৈ আছে মোৰ বিয়াৰ আগত মায়ে যজবস্তি আহি আপ টু ডেট কৰিল কৰাৰ পিছত তেতিয়া ইয়াতে আপ টু ডেট আহি গ'ল আপ টু ডেট আহি যাওঁতে 6,000টো নাই যেতিয়া মায়ে হাল্লা লগাই দিলাক তাৰপিছত বেংকৰ পৰা ফোন কৰিছে মোৰ ভণ্টিৰ তাতে ফোন কৰি কৈছে যে হাল্লা কৰিব নালাগে বেংকৰ প্ৰায়জন মানে ফোন কৰিছে এবাৰ দুবাৰ নহয় 10 বাৰ ওপৰত ফোন কৰিছে কৈছে যে কাকো জানাব নালাগে হাল্লা কৰিব লগা কোনো কথা নাই সেনেকৈ কৈ তাৰে দুদিনমান পিছত ফ্ৰম ভণিতা কলিতা 6,000 ক্ৰেডিট হৈছে আন এটা গোটৰ পৰা কেনেকৈ 100 টকা কমকৈ দিয়া বুলি চুৰি কৰিছে শুনক যাওঁ মাহৰ 28 তাৰিখে আমি বহাগে গোটৰ লোনৰ পইচা জমা দিবাইছিলোঁ তাৰে পিছত পইচাকেইটা দিছোঁ বাইদেউৰ হাতত তলপিনে নুমাই ফেলে উঠাই ফেলে কৈছে যে তাৰ পৰা 100 টকা নাই 100 টকাটো আমি হাতত দিছোঁ বাইদেউৰ এই ঘটনা এদিনৰ নহয় গ্ৰাহকে ধন জমা কৰিবলৈ আহিলে এনেদৰে লুণ্ঠন চলি থকাৰ অভিযোগ আছে আমি এনেকৈ দিয়া নাই বুলি কৈছে কিন্তু আমি ৰিচিপ্টটো মোৰ তাতে আছিল কাৰণেহে বাইদেউৰ তাতে আছিল ৰিচিপ্ট মোক ফোন কৰিছে মই ৰিচিপ্টখন লৈ আহিছোঁ দেখুৱাইছোঁ তাৰপিছতহে বিশ্বাসত লৈছে আগতেতো বিশ্বাসত লোৱা নাছিল শুকুৰবাৰে এই অভিযোগ সন্দৰ্ভত অনুসন্ধানৰ বাবে সাংবাদিকৰ দল বেংকলৈ যাব বুলি আগতীয়াকৈ খবৰ পায়ে ছুটিলৈ অনুপস্থিত থাকে শাখা প্ৰবন্ধক ভুক্তভোগীসকলে ইতিমধ্যেই ধন হৰলুকি কাণ্ড সন্দৰ্ভত লিখিতভাৱে অভিযোগ দিছে ঊৰ্ধ্বতম কৰ্তৃপক্ষক বজালিৰ পৰা জিন্তুল তালুকদাৰ প্ৰাগ নিউজ